তিনিতে আমাৰ অসমৰ মহিলাসকলৰ বাবে লৈ আনিছোঁ ডাঙৰ এটা আপডেট। কিয়নো আপোনালোকে যদি ভাবি আছে অৰুণোদয় 3.0ত আঁচনিৰ বাবে অন্তৰ্ভুক্ত হ'ব মানে এপ্লাই কৰিব, তেন্তে আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। কিয়নো মই আজি এই ভিডিঅ'ৰ জৰিয়তে দেখাই দিওঁ আপোনালোকে যে অৰুণোদয় 3.0 ওলাব, তাত আপোনালোকে এপ্লাই কৰিব গ'লে আপোনাৰ কি কি যোগ্যতা লাগিব আৰু কি কি নথি পত্ৰ লাগিব। লগত আৰু আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই জনাইছে যে এতিয়া কোনো ধৰণৰ অনলাইন প্ৰচেছত এই অৰুণোদয়টো এপ্লাই নহ'ব, ডাইৰেক্ট অফলাইন যোগেদি 15 ছেপ্টেম্বৰ 2024ৰ পৰা ফৰ্মটো দিয়া হ'ব। আপোনালোকে আপোনালোকৰ গাঁও পঞ্চায়ত বা ব্লগৰ পৰা গৈ আপোনালোকে ফৰ্মটো ল'ব পাৰিব। যি নহওক প্ৰথমে আপোনালোকে জানি লওক যে এই অৰুণোদয় 3.0ৰ আঁচনিৰ বাবে এপ্লাই কৰিব আপোনালোকে কি কি যোগ্যতা লাগিব আৰু কি কি আপোনালোকৰ ডকুমেণ্টসমূহ প্ৰয়োজন হ'ব। প্ৰথমে আমি জানি লওঁ যে কি কি যোগ্যতা লাগিব। আপোনালোকৰ মহিলাগৰাকীৰ ফেমিলিৰ বাৰ্ষিক আয় 2 লাখতকৈ কম হ'ব লাগিব, মানে আপোনাৰ এই ফেমিলিৰ ইনকামৰ 2 লাখতকৈ কম হ'ব লাগিব। তাৰপিছত দ্বিতীয় অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হ'বলৈ হ'লে এগৰাকী মহিলা হ'ব লাগিব। তাৰপিছত আপোনালোকৰ তৃতীয় চৰ্তটো হ'ল গাঁৱে ভূঞে থকা দুখীয়া পৰিয়ালৰ গৰাকী হ'ব লাগিব। তাৰপিছত আপোনালোকৰ চতুৰ্থ নম্বৰ চৰ্তটো হ'ল অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ বাছনিৰ বয়স বিধৱা মহিলা, পৃথক মহিলা, শাৰীৰিকভাৱে অক্ষম মহিলা, অবিবাহিত ছোৱালী যাৰ বয়স 35 বছৰ ওপৰত হৈ গৈছে, তেনেবোৰ মহিলাক এই অৰুণোদয় 3.0 আঁচনি অন্তৰ্ভুক্ত কৰিব। তাৰপিছত আপোনাৰ পঞ্চম চৰ্তটো হ'ল চাৰিচকীয়া যান বাহন থকা পৰিয়াল হ'ব নালাগিব। এতিয়া যদি আপোনালোকে এইসমূহ চৰ্তৰ ভিতৰত আপোনালোকে হয় তেন্তে আপোনালোকে এতিয়া এপ্লাই কৰিব গ'লে আপোনালোকে এইসমূহ ডকুমেণ্ট লাগিব। আপোনালোকে প্ৰথমে আপোনালোকৰ লাগিব ৰেচন কাৰ্ড বাধ্যতামূলক, আপোনাৰ ৰেচন কাৰ্ডখন লাগিবই। তাৰপিছত দ্বিতীয়তে আপোনাৰ আধাৰ কাৰ্ডখন লাগিব, তৃতীয়তে আপোনাৰ পেন কাৰ্ড লাগিব, তাৰ চতুৰ্থতে আপোনাৰ বেংক পাছবুক কিন্তু আধাৰ লিংক থকা, মানে আপোনাৰ বেংক পাছবুক থাকিব কিন্তু আধাৰ কাৰ্ডৰ লগত লিংক থকা হ'ব লাগিব, নহ'লে আপোনাৰ নহ'ব। তাৰপিছত আপোনাৰ পঞ্চমত আছে আপোনাৰ ফেমিলি আয়ৰ প্ৰমাণপত্ৰ 2 লাখতকৈ কম হ'ব লাগিব। এতিয়া আপোনাৰ ফেমিলি ইনকামটো চাৰ্টিফিকেটটো ওলাব মানে তাৰ আয়ৰ প্ৰমাণপত্ৰটো 2 লাখতকৈ কম হ'ব লাগিব। যদি বেছি হয় তেন্তে আপুনি এই অৰুণোদয় 3.0ত আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। তাৰপিছত 6 নম্বৰ আছে বাসস্থানৰ প্ৰমাণপত্ৰ, এখন এই আপোনাৰ বাহিন্দাৰ প্ৰমাণপত্ৰ ওলাব লাগিব, এইখন আপুনি গাঁওবুঢ়াৰ পৰা ওলাব পাৰিব। তাৰপিছত 7 নম্বৰ আছে ভোটাৰ আই ডি কাৰ্ড, আপুনি যিকোনো এখন ফটো থকা ডকুমেণ্ট দিলেও হৈ যাব। এইখিনি আপোনাৰ যোগ্যতা আৰু ডকুমেণ্টসমূহ লাগিব অৰুণোদয় 3.0 আঁচনি এপ্লাই কৰিবলৈ। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আজিলৈ ইমানটো আমাৰ পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।